নাই, এইটো এটা ডাঙৰ ইস্যু। 10টা সমষ্টি প্ৰায় 18 লাখ ভোটার। মই পটককে আজিয়ে কৈ দিব নোৱাৰো, হয় মই বৰপেটাৰ পৰা সংসদীয় নিৰ্বাচনত অৱতীৰ্ণ হ'ম, ৰাইজৰ ইচ্ছা, গতিকে মই ৰাইজৰ মানসিকতা অধ্যয়ন কৰি আছো। হয় বহু মানুহে কৈ আছে, কিন্তু সেইখিনিয়ে চাফিচিয়েণ্ট নহয়। 10টা সমষ্টিত এক্সটেনশ্বিপ টুৰ কৰিব লাগিব, যদিহে মেজৰিটি মানুহে বিচাৰে নিশ্চয় প্ৰতিদ্বন্দ্বিতা কৰিম। আপুনি প্ৰাৰ্থী কাৰ হ'ব? সেইটো ৰাইজে দিক নিৰ্দেশনা দিব। এতিয়ালৈ মই যিহেতু সিদ্ধান্তই লোৱা নাই, এম পি খেলিম নে নেখেলিম, যেতিয়া দেখিম যে হয় 70% 80% মানুহে কৈ আছে ছাৰ আপুনি এম পি খেলিব লাগিব, এই ৰিপ্লাইটো প্ৰথমে মই পাব লাগিব, তেতিয়া সেই মানুহখিনিকে সুধিম যে ভাই কোনটো প্লেটফৰ্মৰ পৰা খেলিব। এইবোৰ নেজানো আৰু, ৰাইজে ক'ব, কিন্তু আপোনালোকে চাওক। নাই, এইটো এটা ডাঙৰ ইস্যু। 10টা সমষ্টি প্ৰায় 18 লাখ ভোটাৰ। মই পটককৈ আজিয়ে কৈ দিব নোৱাৰো, হয় মই বৰপেটাৰ পৰা সংসদীয় নিৰ্বাচনত অৱতীৰ্ণ হ'ম, ৰাইজৰ ইচ্ছা, গতিকে মই ৰাইজৰ মানসিকতা অধ্যয়ন কৰি আছোঁ। হয় বহু মানুহে কৈ আছে, কিন্তু সেইখিনিয়ে চাফিচিয়েণ্ট নহয়। 10টা সমষ্টিত এক্সটেনশ্বিপ টুৰ কৰিব লাগিব, যদিহে মেজৰিটি মানুহে বিচাৰে নিশ্চয় প্ৰতিদ্বন্দ্বিতা কৰিম। আপুনি প্ৰাৰ্থী কাৰ হ'ব? সেইটো ৰাইজে দিক নিৰ্দেশনা দিব। এতিয়ালৈ মই যিহেতু সিদ্ধান্তই লোৱা নাই, এম পি খেলিম নে নেখেলিম, যেতিয়া দেখিম যে হয় 70% 80% মানুহে কৈ আছে ছাৰ আপুনি এম পি খেলিব লাগিব, এই ৰিপ্লাইটো প্ৰথমে মই পাব লাগিব, তেতিয়া সেই মানুহখিনিকে সুধিম যে ভাই কোনটো প্লেটফৰ্মৰ পৰা খেলিব। এইবোৰ নেজানো আৰু, ৰাইজে ক'ব, কিন্তু আপোনালোকে চাওক। নাই, এইটো এটা ডাঙৰ ইস্যু। 10টা সমষ্টি প্ৰায় 18 লাখ ভোটাৰ। মই পটককৈ আজিয়ে কৈ দিব নোৱাৰো, হয় মই বৰপেটাৰ পৰা সংসদীয় নিৰ্বাচনত অৱতীৰ্ণ হ'ম, ৰাইজৰ ইচ্ছা, গতিকে মই ৰাইজৰ মানসিকতা অধ্যয়ন কৰি আছোঁ। হয় বহু মানুহে কৈ আছে, কিন্তু সেইখিনিয়ে চাফিচিয়েণ্ট নহয়। 10টা সমষ্টিত এক্সটেনশ্বিপ টুৰ কৰিব লাগিব, যদিহে মেজৰিটি মানুহে বিচাৰে নিশ্চয় প্ৰতিদ্বন্দ্বিতা কৰিম। আপুনি প্ৰাৰ্থী কাৰ হ'ব? সেইটো ৰাইজে দিক নিৰ্দেশনা দিব। এতিয়ালৈ মই যিহেতু সিদ্ধান্তই লোৱা নাই, এম পি খেলিম নে নেখেলিম, যেতিয়া দেখিম যে হয় 70% 80% মানুহে কৈ আছে ছাৰ আপুনি এম পি খেলিব লাগিব, এই ৰিপ্লাইটো প্ৰথমে মই পাব লাগিব, তেতিয়া সেই মানুহখিনিকে সুধিম যে ভাই কোনটো প্লেটফৰ্মৰ পৰা খেলিব। এইবোৰ নেজানো আৰু, ৰাইজে ক'ব, কিন্তু আপোনালোকে চাওক।